So, good morning, Ahom. আৰু বৰ্তমান মই কোৰ আছো আপোনালোকে হয়তো নাজানে আপোনালোকক মই সকলোবিলা কথা কৈ আছো তাৰ আগতে চিনাই কৰি দিছো মোৰ লগত আছে আমাৰ মৰমৰ ককাইদেউ মজিন মৰা নমস্কাৰ নমস্কাৰ এতিয়া আমি কোৰ আছো এবাৰ কৈ দিওক আপুনি নিজে আৰু আমি আহিলো কচুগুটিক লৈ বৰ্তমান আমাৰ সুবুৰিয়া অঞ্চল যে অৰুণাচল প্ৰদেশ আৰু এই অৰুণাচল প্ৰদেশৰ কিছুমান ঠাই আছে যিবিলাক ঠাই সাগে তেখেতে দেখা নাই মই এতিয়ালৈকে দেখা নাই গতিকে আমি ফুৰিবলৈ বুলি আজি আহিলোঁ আমি বৰ্তমান উপস্থিত আছোঁ অৰুণাচল প্ৰদেশৰ চৌখাম পাৰ হৈ আলুবাৰী ব্ৰিজৰ ওপৰত য়েছ চ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব মজা মজা জেগা চাবলৈ আমি গৈ আছোঁ মজিন্দা মই আৰু মোৰ লগত আমাৰ বন্ধু আছে কেমেৰা একদম হিলাই আছে আৰু পাছত লাহে লাহে তাক দেখুৱাই আছোঁ খুৱাই বাই আনিছোঁ আকৌ দেই এনেও নাই হা একদম পিছত আৰু দেই মস্তি কৰিবলৈ গৈ আছোঁ Sorry for the change in the things I say It's not that I don't notice To me it's still the same If I don't show a sign I'm leaving my love blind Expecting you to read my mind Well I hope that you know That I hear that I don't Let it show that I want you There's not a way ইয়াতে এটা বস্তু চাবলগীয়া ইমান ধুনীয়া ধুনীয়াকৈ গছখিনি ৰোৱা আছে সঁচাকৈ বহুত বেছি ভাল লাগিছে আৰু আমাৰ অসমতো গছপুলি ৰোৱা দেখা যায় তাতে এই কিবা বস্তা দি মেৰিয়াই থোৱাৰ আগতে থাকে আৰু ইয়াতে সেই বস্তুটো একদম সম্পূৰ্ণৰূপে বেলেগ কৰিছে ইয়াতে কিন্তু কি কৰা হৈছে কাঠেৰে ধুনীয়াকৈ ঘৰ বনাই দিয়া হৈছে বেৰা বনাই দিয়া হৈছে যাতে গৰু ছাগলীয়ে এইটো খাই অনিষ্ট কৰিব নোৱাৰে আৰু আপোনালোকেও এই কথাটো গুৰুত্ব দিব যদি গছপুলি কেতিয়াবা ৰুৱে আপোনালোকে বেৰাটো দি ৰাখিবলৈ চাব অ'কে বৰ্তমান 7K পাই গ'লো আমি এতিয়া আমি যাওঁ আৰু আৰু ফাইনেলি আমি আহি আহি বহুত কলাবোমা ৰাস্তাৰ মাজে মাজে আহি আহি আমি পাই গ'লোহি আমাৰ মঞ্জিল মানে 7KM ৰিজৰ্ট আমাৰ সন্মুখতে আছে আপোনালোকক লাহে লাহে দেখুৱাম আৰু কি কি খাওঁ কি কি কৰোঁ আপোনালোকৰ ইয়াৰ কেনেকৈ কোনে বনাইছে কি কৰিছে সকলোবোৰ দেখুৱাই আছোঁ মজিন্দা কিবা ক'ব নেকি ইয়াৰ ওপৰত তোমাৰ কেনেকুৱা লাগিছে ইয়াত আহি মোৰ বহুত বেছি ভাল লাগিছে ইয়াতে চবতকৈ বেছি ভাল লাগিছে ইয়াতে খেৰৰ ঘৰ আছে আৰু মোৰ এটা সপোন আছে যে মই খেৰৰ ঘৰ এটা এদিন বনাই থাকিম আপোনালোকক কথাটো কৈ দিলোঁ আৰু সেইটো দিন আহক ভাবিছোঁ খেৰৰ ঘৰ থাকি জেগাটোত আহি ছেকেণ্ড টাইম আহিছোঁ মই ফাৰ্ষ্ট টাইম আহিছোঁ খুব ভাল লাগিছে প্ৰথমবাৰ আহোঁতে এইটো পৰিৱেশ নাছিলে কিন্তু এতিয়া আকৌ আহিছোঁ খুব ভাল লাগিছে ধুনীয়া লাগিছে সঁচাকৈ ধুনীয়া লাগিছে এইফালে এইফালে এটা বস্তু দেখুৱাই দিবা ইয়াত কি ধুনীয়া ধুনীয়া ঘৰ বনাইছোঁ নহয় এইবোৰ মানে এনেকুৱা এটা ঘৰত থকাৰ মোৰ একদম বহুত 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 সপোন আছে তোমাক কৈ দিওঁ আৰু এইবিলাকত মানে কোনোবা যদি থকাকৈ আহিবলৈ বিচাৰে তেতিয়াহ'লে মানে তেওঁলোকে আহি ইয়াত থাকিব পাৰিব মানে ল'ৰা ছোৱালী থাকিব পাৰিব নে হাজবেণ্ড ৱাইফ চব পাৰে তোমাৰ তেতিয়াহ'লে আপোনালোকৰ মাজত যদি কোনোবা গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড আছে নহয় আহিব পাৰে আৰু মজাকৈ ইয়াত থাকি যাব পাৰিব চাই যাওক এবাৰ জেগাটো দেখুৱাই দিছোঁ বঢ়িয়া লাগিছে সঁচাকৈ নাই নাই মই এডোখৰ সোমাই নাযাওঁ ভিতৰলৈ কাৰণ মই দেখিছে নহয় কাল লগত আহিছোঁ চাওঁ এবাৰ দেখুৱাই দিওঁ দেখিছেতো আমি এফালে সোমাই গ'লে খেলি মেলি হ'লে আৰু এতিয়া সেইফালে দেখিছে চাগে কি বঢ়িয়া লাইট লগাইছে বৰ চাউল না
আমি ভিতৰলৈ গৈ বহিম বুলি ভাবি আছোঁ। ভাবি থাকোঁতে কথাটো কি আছে যে মজিন্দা গৈ আগত গৈ বহি আছে, একদম ধুনীয়াকৈ কিবাকিবি কৰি আছে। ইয়াতে আপুনি যাবলৈ হ'লে চেণ্ডেল জোতা এইবিলাক খুলি যাব লাগিব। ইমান চিকচিকীয়া কৰি দিছে নহয়, চাওক মই জোতা খুলি লৈছোঁ, ইমান ধুনীয়াকৈ বনাইছে নহয়। এই তালৈ যাওঁ নেকি? কিন্তু মই এতিয়া এটা কথা চালোঁ, মানে ইয়াতে আমি যিমানখিনি জেগা ঘূৰি ঘূৰি আহি ইয়াত ওলাইছোঁহি, আমাৰ অসমতো যদি তেনেকৈ ভিতৰৰ জেগা এটা তেনেকৈ বনাওঁ কিন্তু মানুহ নাযায়। মেইন কথাটো সেইটো, মানে সেইটো কাৰণে এইবিলাক বস্তু বনালেও অলপ কিবা এটা যেন অভাৱ আছে। নোযোৱা কাৰণটো বহুতখিনি আছে, সেইটো কাৰণে ইয়াত অপেনলি কিছুমান বস্তু পোৱা যায়, কাৰণ আমাৰ তাত সেইবিলাক অকণমান ধোৱা বন্ধা থকাৰ কাৰণে মানুহবিলাক এটা সেই পৰিৱেশটো নাপায়, কাৰণে একচুৱেলি মানুহ নাযায় আৰু, সেইটো কম যায়। ইয়াতে চিলড্ৰেন পাৰ্কো আছে দেই, বাকী আমি দেখাম আৰু কিবা দেখাম আৰু কিবি দেখাই আছোঁ আপোনালোকে। বলক আমি এতিয়া গৈ আছোঁ অৰ্ডাৰ দিবলৈ। আৰু এটা কথা হ'ল যে কি, ইয়াতে কাষতে কলগছ বহুত ধুনীয়া ধুনীয়াকৈ ৰুই থৈছে, চাওক না? নহয় একচুৱেলি এইটো ৰুই থোৱা নহয় নেকি? মই যেতিয়া প্ৰথমবাৰ আহিছিলোঁ তেতিয়া সুধিছিলোঁ, মানে এইটো নেচাৰেল নিজে নিজে হৈ যোৱা আৰু, হয় নেকি? সেইটো কাৰণে বেছি ভাল লাগিছে, আৰু ৰুলে ইমান ভাল নহ'ল হ'ব পাৰে চাগে। আৰু একদম গছখিনি পূৰা সমান চাইজৰ, মানে একদম পূৰা ক্ষীণ ক্ষীণ আৰু দীঘল দীঘল, ইয়াত হয়তো গুটি নালাগিবও পাৰে, অসমৰ দৰে নহবও পাৰে। আৰু এটা সবচে সহজ, কোনোবা যদি টোপোলা ভাত খায় তেতিয়াহ'লে কলপাতটো ইয়াতে পোৱা যায়। বলক আমি অৰ্ডাৰ দিবলৈ গৈছিলোঁ, কিন্তু আমাক তাতে ক'লে যে কি অৰ্ডাৰ দিব নালাগে, ইয়াতে বহিবৰ কাৰণে কৈছে, বহি থাকোঁতে নিজেই ইয়াৰ মানুহ যাব। আৰু কি কি লাগে সুধিব আৰু আমি ক'ম, চ' আহি থাকক। অঁ আৰু এটা কথা কৈছোঁ আপোনালোকক, মই ইনষ্টাগ্ৰামত ফটো আপলোড কৰিম ইয়াৰ, ইয়াতে ফটোশ্বুট দুটামান হ'ব, আপোনালোকে ফটোকেইখন চাই যদি ভাল পায় লাইক এটা কমেণ্ট এটা কৰি দিব। আৰু তাতে মোক যোনে ফটো মাৰিছে ল'ৰাজনৰ, মানে মোৰ বন্ধু, নম্বৰটো দি দিম। আপোনালোকে যদি তিনিচুকীয়াৰ কোনোবা আছে বা যদি অসমৰ ভিতৰতে যদি কোনোবা আছে ফটোশ্বুট কৰিব বিচাৰে তেতিয়াহ'লে কণ্টেক্ট কৰিব। এতিয়া আহি থাকক, মানে আমাৰ এতিয়া লক্ষ্য স্থান পাই গ'লোহি, য'ত আমি বহি খাবলৈ আহিছোঁ, কিন্তু সোমোৱাৰ লগে লগে দেখা পাইছোঁ ইয়াত তলত পানী ওপৰত বাঁহ তাৰ ওপৰত পাতিৰ ওপৰত কাঠৰ টুকুৰা, মানে আমি ইয়াতে এই লাইটটোৰ কাৰণে অলপ পুকুৰি আছে, এইটো লাইটত কম হ'ব, আমি তালৈ যাম। আপোনালোকে চাব পাৰে, কুলু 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 শব্দ গৈ আছে, শুনক, কুলু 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 শব্দ। এতিয়া কেচটো গ'ল কি, আমি ৰিজৰ্টখনৰ যিজন মালিক, মানে অনাৰ, তেখেতক লগ পাম বুলি আহিছিলোঁ, আৰু মজিন ককাইদেউৰ চিনাকি হয়, বন্ধুৰ দৰে আৰু। তেখেতৰ মস্ত এটা ডাঙৰ বডি আছিলে, সেই বডিটো আপোনালোকক দেখুৱাম বুলি আহিছিলোঁ, কিন্তু আমাৰ ভাগ্য বেয়া আছিল, তেখেতক আমি লগ নাপালোঁ। তেখেতলৈ ফোন কৰিছিলে, তেখেত ডিব্ৰুগড় নে ক'ত গ'ল? তেখেত দিল্লী। অঁ দিল্লী গ'ল, য়েছ, দহ মিলি গৈছিলে কাৰণে মিলাই দিলোঁ। তেখেত বৰ্তমান কিন্তু বৰ্তমান দিল্লীত আছে, আহিব, আকৌ এদিন অহাৰ কথা ভাবি আছোঁ, যদি ভগৱানে ভালে কুশলে ৰাখে আহিম, তেখেতৰ বডিটোও দেখুৱাম আৰু কেতিয়াবা দিনৰ সৌন্দৰ্যতাখিনিও দেখুৱাম। এতিয়া ৰাতিটো মজা লৈ যাওঁ। ফাইনেলি আমি খাই বৈ ৰেডি হৈ গ'লোঁ আৰু এতিয়া যাবৰ কাৰণে ওলাইছোঁ। এইফালে সুমিন্দ্ৰ, এইফালে আমাৰ মজিন্দা, বাই বাই দিছোঁ। আমাৰ এই যাবলৈ মন নাযায়, তথাপিও এইটো যাবই লাগিব, উপায় নাই, কাৰণ কাম বহুত পৰি আছে এতিয়াও কৰিবলগীয়া। হয়, চ' ৰাস্তাটো এইফালে আছে, আমি এতিয়া সেইফালেদি যামগৈ। আৰু ভিডিঅ'টো ইমানতে সামৰিছোঁ, যদি ভিডিঅ'টো চাই ভাল পালে লাইক এটা কৰি দিব, শ্বেয়াৰ এটা কৰি দিব। আজিলৈ ইমানতে এৰিছোঁ, বাই বাই, জয় অসম।